महंगाई कहां से कहां पहुंची। एक तरफ जीडीपी का गिरना, दूसरी तरफ इन्फ्लेशन का बढ़ना। महंगाई बढ़े और वो भी इस हालात से बढ़े और उसमें भी दिल्ली की सरकार हर बार नई तारीख देती रहे। आपने सुना होगा, एक साल पहले हर तीन चार महीने के बाद प्रधानमंत्री जी डेट देते थे, फलानी तारीख के बाद महंगाई कम हो जाएगी, फसल के बाद महंगाई कम हो जाएगी, बजट के बाद महंगाई कम हो जाएगी, दिवाली के बाद महंगाई कम हो जाएगी, यही कहते हैं, देश में सुना है। और जिस दिन मीडिया का मूड कर जाएगा वो तो पुराने सारे उनके बाइक निकालने करने के दिखाएंगे। हर तीन महीने के बाद वो ये काम करते थे। भाइयों बहनों, अब तो एक साल से महंगाई के विषय पर बोलना ही बन जाता, उन्हें चिंता नहीं है और उन्होंने वादा किया 100 दिन में महंगाई कम। आदरणीय प्रधानमंत्री जी, आप महंगाई कम कर पाओ या न कर पाओ, कम से कम अटल बिहारी वाजपेयी जहां छोड़ के गए थे वहां तो ला करके रख दो, वहां तो ला करके रख दो, तब भी गरीब के घर में चूल्हा जलेगा। आसोइट न हो एगी আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাষণ। আপুনি হয়তো ভাবিছে তেওঁ নিজৰে চৰকাৰখনক কিয় সমালোচনা কৰি আছে, কাৰণ উক্ত ভিডিঅ'টোত তেওঁ যিবোৰ কথা উল্লেখ কৰিছে বৰ্তমান ভাৰতবৰ্ষতহে একেখিনি কথাই চলি আছে। দেশৰ জিডিপি নিম্নগামী হৈছে, খাৰুৱা তেলৰ মূল্য আকাশ চুইছে, দেশৰ অৰ্থনৈতিক অৱস্থা জৰুলীয় হৈ পৰিছে, শেহতীয়াকৈ ইন্ধনজাত সামগ্ৰীৰ মূল্যৰো জুই চাই দাম হ'বলৈ ধৰিছে। কিন্তু আমি দেখুৱাই ভিডিঅ'টোত নৰেন্দ্ৰ মোদীয়ে পূৰ্বৰ ইউপিএ চৰকাৰখনকহে এসময়ত সমালোচনা কৰি আছিল, কিন্তু এতিয়া চকুমুদা খুলি দেশৰ এই সুদক্ষ প্ৰধানমন্ত্ৰীগৰাকী। উল্লেখযোগ্য যে পেট্রোল ডিজেলৰ লগতে দেশত নিতৌ বৃদ্ধি পাবলৈ ধৰিছে এলপিজি চিলিণ্ডাৰ আৰু ইন্ধনজাত সামগ্ৰীৰ মূল্য। জনতাক মাধমাৰ সোধাই এইবাৰ আকৌ ঘৰুৱা ৰাজসাহায্যহীন ৰন্ধন গেছৰ মূল্য 25 টকা বৃদ্ধি কৰা হৈছে। তেল কোম্পানীবোৰে শেষৰবাৰৰ বাবে 17 আগষ্টত ৰন্ধন গেছৰ মূল্য বৃদ্ধি কৰিছিল। শেহতীয়া বৃদ্ধিৰ পিছত ৰাষ্ট্ৰৰ ৰাজধানীত 14.2 কিলোগ্ৰাম ঘৰুৱা চিলিণ্ডাৰৰ মূল্য এতিয়া 884.50 টকা। জুলাই মাহত এটা ঘৰুৱা চিলিণ্ডাৰৰ মূল্য আছিল 834 টকা। 1 জানুৱাৰীৰ পৰা 17 আগষ্টৰ ভিতৰত ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্যৰ প্ৰতিটোত 165 টকা বৃদ্ধি কৰা হৈছে। 1 আগষ্টত 19 কিলোগ্ৰাম বাণিজ্যিক এল পি জি চিলিণ্ডাৰৰ মূল্য বৃদ্ধি কৰা হৈছিল। অৱশ্যে এল পি জি ঘৰৰ ৰন্ধন গেছৰ মূল্য তেতিয়া অপৰিৱৰ্তিত হৈ আছিল। স্থানীয় কৰৰ বাবে এল পি জি চিলিণ্ডাৰৰ মূল্য ৰাজ্যৰ সৈতে পৃথক হয়। চৰকাৰী ৰাজসাহায্য আঁচনিৰ অধীনত প্ৰতিটো পৰিয়াল বছৰে 12টা চিলিণ্ডাৰৰ বাবে যোগ্য। চৰকাৰে প্ৰদান কৰা ৰাজসাহায্যৰ পৰিমাণ প্ৰতিমাহে পৃথক হয়। পেট্রোলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰালয়ে প্ৰদান কৰা তথ্য অনুসৰি সমগ্ৰ ভাৰতত সক্ৰিয় গ্ৰাহকৰ ক্ষেত্ৰত ধাৰাবাহিকভাৱে বৃদ্ধি হৈছে। বিগত 1 জুলাইলৈকে পি এম ইউ আই গ্ৰাহকসহ 29.11 কোটি সক্ৰিয় ঘৰুৱা এল পি জি গ্ৰাহক দেশত আছে। 2018-19 বৰ্ষত দেশখনত 26.54 কোটি গ্ৰাহক আছিল। এসময়ত নিজৰ দুৰ্দান্ত ভাষণেৰে ৰাইজক পৰিৱৰ্তনৰ গান শুনা নৰেন্দ্ৰ মোদীৰ শাসনকালত দেশখনত হাৰত বন গজু গজু অৱস্থা। তাতে ভূতৰ ওপৰত দানৱ পৰা দি দেশৰ সকলো ৰাজহুৱা সম্পত্তি বিক্ৰীত মগ্ন মোদী চৰকাৰ। মূলতঃ পৰিৱৰ্তনৰ আবহাৱা ভাৰি দেশ তথা প্ৰজাক কোঙা কৰাতহে ব্যস্ত যেন পৰিলক্ষিত হৈছে শাসনাধীন চৰকাৰখনক। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট।